হাই ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল। আজি আমি কথা পাতিম ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেডৰ লগত লোৱা কিছুমান বিশেষ পদসমূহত। চ' ফ্ৰেণ্ড আহক এতিয়া আমি সেইটোৰ ওপৰত কথা পাতোঁ। চ' তাৰ আগতে এটা কথা কওঁ, যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে তেন্তে ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো ক্লিক কৰিব। আৰু এতিয়া আমি ইয়াৰ যিখিনি মূল কথা, সেই মূল কথাখিনিলৈ আগবাঢ়ো। এইখনে হৈছে সেই IOCLৰ যিটো PDF লিংক, মানে যিটো আপোনাৰ অফিচিয়েল পেজৰ পৰা ডাউনলোড কৰা PDF লিংকটো, য'ত নেকি অনলাইন ৰেজিষ্টাৰ যিটো হৈ আছে 20/12/2019 মানে 10টা বজাৰ পৰা হৈ আছে, ৰাতি 10টা বজাৰ পৰা আৰু 1/2020 হৈ থাকিব, ঠিক আছে। চ' ইয়াৰ যিটো মানে লিংকটোৰ অনলাইন ৰেজিষ্ট্ৰেশ্যন যিটো লিংক আছে, সেই লিংকটো অলৰেডি মেনশ্যন কৰি দিছে। আৰু মই এই মেনশ্যনটো যিটো লিংক অলৰেডি আণ্ডাৰলাইন কৰি দিছে, সেইটো মই অলৰেডি ডেস্ক্ৰিপশ্যনত দি দিছোঁ। ডেস্ক্ৰিপশ্যনত ক্লিক কৰাৰ লগে লগে আপুনি নিজৰ যিখন ৱেবছাইট, যিটো IOCLৰ যিটো ৱেবছাইট, তাত গৈ ভিজিট কৰিব পাৰিব। আৰু যিটো ৰিটাৰ্ণ ডেট হ'বলগীয়া আছে, সেইটো আপোনাৰ 2nd February 2020 আপোনালোকৰ ষ্টাৰ্ট হ'ব। চ' এতিয়া আমি কথা পাতিছোঁ যে চেলাৰিটো হ'ব, এতিয়া অনলাইন যিটো চেলাৰি কথা কৈছে 25,000 পৰা আৰম্ভ হ'ব, 1,05,000 মানে 1,05,000 হ'ব, ঠিক আছে। চ' এতিয়া আমি আহিছোঁ পোষ্টসমূহলৈ, কি কি কেনেধৰণৰ পোষ্ট। প্ৰথমে দিছে জুনিয়ৰ ইঞ্জিনিয়াৰ এছিষ্টেণ্ট 4, ঠিক আছে। দিছে প্ৰডাকশ্যন হ'ব 33, মোৰ 33টা পদ আছে, আন হিচাপে 14টা আছে, আৰু ইডব্লিউ আছে 3টা আছে, SC আছে 7টা, অফিচত আছে 9টা, ঠিক আছে। ঠিক তেনেদৰে জুনিয়ৰ ইঞ্জিনিয়াৰ এছিষ্টেণ্ট 4 মেকানিকেল ফিটাৰ কাম ৰিগাৰ এণ্ড জুনিয়ৰ টেকনিকেল এছিষ্টেণ্ট 4 2টা আছে, আন হিচাপত আছে 1টা আৰু অফিচত আছে 1টা। তিনিও পইণ্টত দিছে যে জুনিয়ৰ ইঞ্জিনিয়াৰ এছিষ্টেণ্ট 4 ইনষ্ট্ৰুমেণ্টেশ্যন এণ্ড জুনিয়ৰ টেকনিকেল এছিষ্টেণ্ট 4, তাত ঠিক তেনেদৰে টোটেল পদ আছে 2টা, ইয়াৰ আন হিচাপত আছে 1টা আৰু অফিচত আছে 1টা, ঠিক আছে। PDW আছে 1টা। চ' এতিয়া আমি আহিছোঁ যিখিনি মানে ক'বলগীয়া যিখিনি মেইন ইম্পৰ্টেণ্টখিনি, ঠিক আছে, মেইন ইম্পৰ্টেণ্টখিনিলৈ আহিছোঁ। এতিয়া কোৱালিফিকেশ্যনৰ কথা কওঁতে মই এটা কথা মনত কৈছোঁ যে যেতিয়া আপোনালোকে কোৱালিফিকেশ্যনৰ কথা মানে এপ্লাই কৰিব, কোনটো পষ্টত এপ্লাই কৰিছে, সেই পষ্ট কোডটো ইয়াত দি দিছে আপোনালোকে, সেই পষ্ট কোড নাম দিব লাগিব। এটা পষ্ট কোডটো যেনেকৈ আছে 101, 102, 103, কোনটো পষ্ট মানে আপোনালোকে যোনটো পষ্টৰ বাবে এপ্লাই কৰে, সেই পষ্টৰ বাবে আপোনালোকে যিটো পষ্ট মানে কোড দিছে, সেই কোডটো তাত লিখিব লাগিব। আৰু যিটো দিছে প্ৰডাকশ্যনৰ ক্ষেত্ৰত, য'ত আপোনাৰ কেমিকেল বা ৰিফাইনেৰী পেট্ৰকেমিকেল ইঞ্জিনিয়াৰিঙৰ ওপৰত আপোনাৰ 3 বছৰ মানে ডিপ্ল'মা কৰা হ'ব লাগিব, লগতে 50% মাৰ্কছ থাকিব লাগিব। আৰু যদি BSc আছে তেনে BSc-সকলৰ ফিজিক্স, কেমেষ্ট্ৰি, মেথছ থাকিব লাগিব, ঠিক আছে। আৰু SC-সকলৰ বাবে 45% মানে 45% নল'ব। আৰু লগতে এৰিয়া এক্সপিৰিয়েঞ্চৰ কথা কৈছে যে মানে আপোনালোকৰ 1 year মিনিমাম এক্সপিৰিয়েঞ্চ হ'ব লাগিব। ঠিক দুই নম্বৰ পইণ্টতো একে ছেম, মেকানিকেল ফিটাৰ আৰু যিখিনি আছে মানে ইনষ্ট্ৰুমেণ্টেশ্যন মানে যিখিনি ওপৰত আছে মেকানিকেল ফিটাৰ ইনষ্ট্ৰুমেণ্ট, 3 নম্বৰ আৰু 2 নম্বৰ পইণ্টতো একে, চবতে 3 বছৰ আপোনালোকে মেকানিকেলত কৰা হ'ব লাগিব। আৰু ঠিক তেনেকৈ ইনষ্ট্ৰুমেণ্টেশ্যন ইঞ্জিনিয়াৰিঙৰ ওপৰতো হ'ব লাগিব, ইনষ্ট্ৰুমেণ্টেশ্যন ইলেক্ট্ৰনিক্স ইঞ্জিনিয়াৰিঙৰ ওপৰতো মানে 3 বছৰ কৰা হ'ব লাগিব ডিপ্ল'মা। চ' ঠিক তেনেকৈ ইয়াত 50% মাৰ্কছ হ'ব লাগিব আৰু 1 year এক্সপিৰিয়েঞ্চ থকা হ'ব লাগিব, ঠিক আছে। চ' এতিয়া আমি আহিছোঁ মানে ইয়াৰ যিটো মানে মেইন টপিক, ঠিক আছে, মেইন টপিকলৈ আহিছোঁ, এজ ৰিলেশ্যনলৈকে। তো এজ লেশ্যন কথাটো মনত কৰিব যে আপোনালোকৰ যিটো হ'ব এজ লেশ্যন 18 বা 26 বছৰ বয়সলৈকে হ'ব, ঠিক আছে। আৰু য'ত নেকি জেনেৰেল কেৰিনেশ্যন আপোনাৰ 31/1/2020 আপোনালোকে মানে 26 বছৰ ভিতৰত সোমাব লাগিব আৰু 18 years মানে কমপ্লিট হ'ব লাগিব, ঠিক আছে। আৰু সেইসকলৰ যিখিনি আছে আমাৰ এজ লিমিট মানে ধৰি লওক OBC, EWS আৰু জেনেৰেলখিনি আছে, সেইখিনিৰ বাবে মানে 3 বছৰ আছে। আৰু যিখিনি আছে ST/SC-সকলৰ বাবে আছে 5 years, আৰু যিখিনি আছে PWD আৰু EWS বা যিখিনি আছে PWD আৰু EXM সেইখিনিৰ বাবে 10 বছৰ ৰিলেক্স আছে, ঠিক আছে। চ' লগতে আৰু এটা কথা কওঁ যে যিটো আপোনালোকৰ ST/SC/PWD আৰু XRM যিখিনি কথা আছে, সেইখিনি আপোনালোকে পে'বল নহয় ইয়াত, মানে সেইখিনি আপোনালোকে পে'মেণ্ট কৰিব নালাগে। যিখিনি আছে জেনেৰেল OBC আৰু দিব লাগিব 150 টকা, ঠিক আছে। আৰু ইয়াত অলৰেডি মেনশ্যন কৰিছে যে জিনিয়ৰ পইণ্টক কনচিডাৰেশ্যন ফৰ এক্স এপেণ্ডিক্স, মানে য'ত দিছে IOCL ৰিফাইনেৰী যিটো কনচিডাৰেশ্যন দিছে, আপোনালোকক মিনিমাম 1 year এক্সপিৰিয়েঞ্চ থকা হ'ব লাগিব, ঠিক আছে। চ' ফ্ৰেণ্ডছ, ইণ্ডিয়ান অইল কৰ্পৰেশ্যন ফালৰ পৰা যিটো আপোনাৰ ট্ৰেভেলিং চাৰ্জটো, সেইটো আপোনাৰ ৰিটাৰ্ণ কৰি দিয়া হয়। ৰিটাৰ্ণ কৰি দিয়া বাবে কি কি দিনৰ লাগিব আৰু কোন কোন কেটেগৰীৰ বাবে আছে চাই ল'ব ভালকৈ। SC বাবে আছে, ST বাবে আছে আৰু PWD বাবে আছে, ঠিক আছে। য'ত আছে আপোনালোকৰ প্ৰথম নিয়ম এটা মাইলিং এড্ৰেছ, নিজৰ এড্ৰেছটো লিখিব, ক'ৰ পৰা আহিছে কি কথা লিখিব, ৰোল নাম্বাৰ লিখিব, ডেট অফ এক্সাম লিখিব, সেইবোৰ সকলো পাৰিব আপোনালোকে। আৰু কোনটো কেটেগৰী হয় সেইটো আপোনালোকে লিখিব লাগিব। ভেনু এড্ৰেছটো লিখিব লাগিব, ক'ৰ পৰা ক'লৈ আহিছে, ঠিক আছে। তো মানে এইটো ভেনু এড্ৰেছটো মানে ক'ৰ পৰা মানে ক'ত পৰীক্ষা হৈছে সেইটো এড্ৰেছটো লিখিব লাগিব। ঠিক তেনেকৈ ফৰ্মটো মানে যিটো ধৰি লওক আপুনি ক'ৰ পৰা আহিছে, ক'লৈ যাব, এই সকলো ৰে'লৰ বাছ টিকেটৰ পৰা আদিকে সকলোবোৰ লিখিব লাগিব। ঠিক তেনে বেংকৰ ডিটেইলছ দিব লাগিব, য'ত আপোনাৰ বেংকত মানে বেংকত আপোনালোকৰ একাউণ্টত পইচা সোমাব, ঠিক আছে। য'ত দিছে নেমৰ বেংক মানে বেংকৰ নাম লিখিব, নেমৰ একাউণ্ট হোল্ডাৰ নিজৰ নামটো লিখিব, আৰু বেংকৰ একাউণ্ট নম্বৰ লিখিব, আৰু ব্ৰাঞ্চ কোড দিব, বেংকৰ IFC কোড দিব, ঠিক আছে, এইকেইটা সকলো দিব। ঠিক তেনেদৰে আৰু কি কি ধৰণৰ ইয়াত মানে ডকুমেণ্ট দেখাব লাগিব, চাওক, যিটো আপোনালোকে যদি বাছত ট্ৰেভেল কৰিছে তেন্তে সেইটো আপোনাৰ বাছৰ টিকেট দেখাব লাগিব।
যদি ৰেলৰ টেবুল আছে ৰেলৰ টিকেট দেখাব লাগিব, লগতে চেল্ফ এটেচে কৰি দিব লাগিব, ঠিক আছে। বিনিময় পইণ্ট দিছে যে এটেচে কপি কাষ্ট চাৰ্টিফিকেট, যদি আপোনালোকৰ এছ চি কেনেডৰ কাষ্ট চাৰ্টিফিকেট আছে তেন্তে সেই কাষ্ট চাৰ্টিফিকেটখন লগত নিজৰ চেল্ফ এটেচ কৰি দিব লাগিব। আৰু যিটো আপোনাৰ এডমিট কাৰ্ড আছে, যিটো আপোনাৰ এডমিট কাৰ্ড লৈ যাব পৰীক্ষা দিবৰ কাৰণে, সেইটো তাত তাত লগত আপোনালোকে চেল্ফ এটেচ কৰি দিব লাগিব, ঠিক আছে। চ' ফ্ৰেণ্ডছ, আৰু যদি কিবা বুজিবলগীয়া আছে তেন্তে মোক কমেণ্টকৈ জনাব, অলৰেডি মই কমেণ্টকৈ জনাম, ঠিক আছে। তাৰ লগতে এটা কথা কৈ দিছোঁ, আৰু যিটো ইয়াৰ লাষ্ট ডেট আছে, মানে লাষ্ট ডেটটো কেতিয়া হ'ব চাওক, যিটো লাষ্ট ডেট দিছে আপোনাৰ 17/1/2020 চনৰ লাষ্ট ডেট দিছে, আৰু যিটো আপোনাৰ অপেনিং মানে যিটো অনলাইন এপ্লিকেশ্যন হৈ আছে আপুনি 20/12/2019 পৰা অলৰেডি মানে অনলাইন হৈ আছে। আৰু যিটো আপোনাৰ লাষ্ট প্ৰিণ্ট আউট, মানে যিটো আপোনাৰ লাষ্ট যেতিয়া আপোনাৰ অনলাইন ফৰ্মবিলাক পৰাৰ পাছত, মানে যেতিয়া আপোনাৰ ফিল আপ ফিল আপ কৰা হৈ যাব, সেইটো আপোনালোকৰ যিটো লাষ্ট ডেট দিছে সেই লাষ্ট ডেটৰ 1 তাৰিখলৈকে সময় দিছে আপোনাৰ প্ৰিণ্ট আউট, লাষ্ট প্ৰিণ্ট আউট হ'ব, ঠিক আছে। আৰু যিটো আপোনাৰ পৰীক্ষা হ'ব 2/2/2020 আপোনাৰ ছানডে পৰিছে, সেইটো আপোনাৰ সেই টাইমত পৰীক্ষা হ'ব। আৰু যিটো আপোনালোকে আপোনাৰ ৰিজাল্ট যিটো আপোনাৰ পৰীক্ষা দি আহিব, যেতিয়া আপোনাৰ ৰিজাল্টটো মানে চাব, সেই ৰিজাল্টটো 7/2/2020 মানে মুকলি হ'ব। সেইটো আপোনালোকে নিজৰ যিটো ৱেবছাইট আছে ISCLৰ, সেই তাত গৈ আপোনালোকে চাব লাগিব। এই সকলোবোৰ লিংক মই তলত ডেস্ক্ৰিপশ্যনত তলত দি দিছোঁ, আপোনালোকে তাত থৈ দি গৈ ভিজিট কৰিব পাৰিব। আৰু এই PDF ফাইলৰ লিংকটো মই অলৰেডি ডেস্ক্ৰিপশ্যন তলত দি দিছোঁ, তাত লৈ দি আপোনালোকে ডাউনলোড কৰিব পাৰিব। চ' ফ্ৰেণ্ডছ, আজি মোৰ এই ভিডিঅ'টো ইমানেই আছিলে, যদি কিবা বুজি পোৱা তেন্তে কমেণ্ট কৰি জনাব, আৰু মই কমেণ্টৰ ৰিপ্লাই দিব চেষ্টা কৰিম। আৰু যদি ভাল পালে মই ভিডিঅ'টো তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব, চাবস্ক্ৰাইবৰ লগতে বেল আইকনটো ক্লিক কৰিব।